Namaskar. A final report, Microponsal Prasmonke. Modosinot, Poyonkor at a pot Durkotonar Cobor, Ram for Corbellus was a cobor. Modosinot, Rastro, Hypotot, Ekaloka, Durkotonat Potito Jose, Hota Tig Bahon, Drisso de Quesu, Hiron Curry. Durkotonat Potito Jose, Truck, Banoketori, Ho Ho Jatribahi Bahon. A Poyonkor Durkotonat, Agent Look Nihoto, who are Alogote, Ahoto Jose, Bohuke Gorakilok. Durkotonat Potito, who are Bahonot, Abotto, Bohuke, Jonakutarko, Yagat Proptobostat, Bortikura Hosa Hospital. Modosinor, Jengchot, Hong Kotito Jose, Edo Pankor Durkotona, Drisso Sauke, Ea, Helicopter Edua, Durkotonar, Drissavoli. Eke, Hihoron Kari Drissavoli, the Kibole Pacose, a Muhutot. At a Procanto Durkotona, Pankor Durkotona, at a Hong Kotito Jose, Lani Lani, Kebol Bahon, Aru Bahon. Econo to the Hikono Kundiase, Hikone Ancona Kundiase, Efalopra Kebol Kundiagose. কি কারণত এনে ধৰণৰ এক ঘটনা সংঘটিত হৈছে কিয়া এতিয়াও ৰহস্যৰ আৱৰ্তত কিন্তু ইখনৰ পাছত সিখনকৈ বাহনৰ খুন্দিয়াৰ ফলত প্ৰায় শতাধিক বাহন তাত কাৰ আছিল গধুৰ বাহন আছিল লোকু বাহন আছিল মধ্যমীয়া বাহনো আছিল সকলোবোৰ দুৰ্ঘটনাত পতিত হৈছে কিন্তু দুৰ্ঘটনাৰ আগ মুহূৰ্ততে সকলোৱে গম পাইছে আৰু তাৰ পৰা আতৰি আহিবলৈ চেষ্টা কৰিছে তাৰ বাবে মৃত্যু হোৱা বা আহত লোকৰ সংখ্যা কম হৈছে কিন্তু বহু সংখ্যক লোক তাত আবদ্ধ হৈ পৰিবলগা হৈছে বহু কেখন বাহনৰ ক্ষতিগ্ৰস্ত হৈছে ইয়া সিনৰ এক ঝেংঝোৰ দৃশ্য যত দুৰ্ঘটনাত পতিত হৈছে কেবাখনো বাহন কিন্তু সৌভাগ্যক্ৰমে তাত বিস্ফোৰক সামগ্ৰী কঢ়িওৱা এখনো বাহন নাছিল যাৰ বাবে ভয়ংকৰ দুৰ্ঘটনা হোৱাৰ পৰা তেওঁলোকে ৰক্ষা পৰিছে পৰৱৰ্তী সময়ত সেইসকলক উদ্ধাৰ কৰা হয় কিন্তু এয়া হেলিকপ্টাৰৰ ৰোৱাস সব দেখুৱাইছো ওপৰৰ পৰা প্ৰশাসনে ইতিমধ্যে এই দৃশ্যাৱলী লৈছে প্ৰশাসনৰ লোকক দেখিবলৈ পোৱা গৈছে আনফালে সকলোফালে বন্ধ কৰি দিয়া হৈছে ঘাইপথসমূহ তেওঁলোকক উদ্ধাৰ কৰা হ'ব ঝেংঝোট এই দৃশ্যটো দেখিবলৈ পোৱা গৈছে হঠাৎিক বাহন দুৰ্ঘটনাত পতিত হৈছে মধ্যসিনত এই ভয়ংকৰ দুৰ্ঘটনা বনভোজস্থলীত হুৰাপাইৰ সন্ত্ৰাস হুৰাপাইয়ে কন্দল লগাইছে বনভোজস্থলীত বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ চকীৰ বনভোজস্থলীত দুটা বনভোজ দলৰ মাজত সৃষ্টি হৈছে প্ৰচণ্ড সংঘাত গুৱাহাটী মহানগৰীৰ পৰা অহা বনভোজ দলৰ ওপৰত আন এটা দলে হুৰাৰ বটল দলিওৱাক লৈ সূত্ৰপাত ঘটিছিল মারপিটত দুটা দলৰ মারপিট খেদাখেদি তাৰ পাছত বনভোজস্থলীত এক অপ্ৰীতিকৰ পৰিৱেশ অবশ্যই কিছু সময়ৰ পিছতে বাগানপাৰা আৰক্ষীৰ এটা দল ঘটনাস্থলীত উপস্থিত হৈ তেওঁলোকে পৰিস্থিতি নিয়ন্ত্ৰণ কৰে উল্লেখ কৰি থব লাগিব যে ইতিমধ্যে বনভোজস্থলীসমূহত চৰকাৰে নিষিদ্ধ কৰিছে হুৰাৰ প্ৰচলন তাৰ মাজতো সংঘটিত অপ্ৰীতিকৰ ঘটনাই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে প্ৰকৃতিৰ নিৰিবিলি পৰিৱেশৰ মাজত আনন্দমনে এসাজ খাবলৈ যোৱা লোকসকলৰ মাজত ঘটনাটো সূত্ৰপাত ঘটিছে এসময়ে হুৰামত্ত হৈ আছে আনসময়ে হুৰামত্ত হোৱা নাই হুৰামত্ত সময়ে হুৰাৰ মাতাল হৈ হুৰাৰ বটল আনৰ গাড়ীলৈ দলিয়াইছিল যিসকল লোকে শান্তি মনে বনভোজত আনন্দ লৈ আছিল তেওঁলোকৰ গালৈ দলিয়াইছে আৰু তাৰ পাছতে এই দলটো আনটো দলৰ সৈতে সংঘৰ্ষত লিপ্ত হৈছে কিয় দলিয়াবি বুলি স্থানীয় লোকক কোৱা হৈছিল তাৰ পাছতে আৰক্ষীক খবৰ দিয়া হৈছে আৰক্ষী আহি উপস্থিত হৈছে তাৰ পাছতে এই দুই ফয়দৰ মাজৰ এই সংঘাত ৰোধ কৰিবলৈ সক্ষম হৈছে নিয়ন্ত্ৰণলৈ আনিবলৈ সক্ষম হৈছে বিষয়টো সংক্ৰান্তত থকা আমি ভাষ্য শুনাব বিচাৰিম আমাৰ গ্ৰুপত কোনো মত খোৱা নাই আমাৰ গ্ৰুপত বেলেগ গ্ৰুপত মানুহ আহি ইয়াত ডিষ্টাৰ্ব কৰাটো আমি নিবিচাৰোঁ মতে আহিছে দুনিয়াৰ মত খাইছে ল'ৰাই ছোৱালী কলেজৰ মোৰ মামীয়ে কৈছে তোমালোকে গাড়ীখন এৰি দিয়া তেওঁলোকে মামীৰ লগত মিছবিহেভ তৰ্ক কোনো ইয়াৰ মানুহক আমি জনাইছোঁ ইয়াৰ মানুহে ইয়াত হাজাৰটামান কুৱেশ্যন আমি মৰাৰ পিছত তেওঁলোকে কুৱেশ্যন এনচাৰ দিয়াৰ পিছত গ'লে কাম নাই প্ৰটেকশ্যন আগত লাগিব আমাৰ ভণ্টী আহিছে আমাৰ বাইদেউ আহিছে গতিকে তাৰ কাৰণে আমি পিকনিক প্লেচত আহিছোঁ দুনিয়াৰ মদ খাই খাই অত্যাচাৰ কৰি আছে মদৰ বটল বিলাক আমাৰ ফালে দলিয়াই দিছে আমাৰ ভাত খানাই চানাই আমাৰ ভাতৰ খানাই চানাই সেইবিলাক দলিয়াই দিছে মই দুইবাৰ তিনিবাৰ তাহাঁতৰ ফালে দলিয়াই পেলাই আহিছোঁ এটা কাজিয়া কাজিয়া হৈছে নেকি কাজিয়া হৈছে দুনিয়াৰ মারপিট আৰম্ভৰ পৰা মারপিট হৈ আছে পঞ্চাশটামান ল'ৰা আৰু ছোৱালী মিলি কেনে আহিছে সেইকেইটা আহি কেনে মদৰ পাৰ্টি কৰিছে ইয়াতে ল'ৰা ছোৱালী মদৰ পাৰ্টি কৰিব আহে নেকি অৰুণাচল প্ৰদেশৰ মায়'দিয়া পাছত তুষাৰপাত চৌদিশে কেৱল বৰফৰ শুভ্ৰ আচ্ছাদন প্ৰবল তুষাৰপাতৰ ফলত বন্ধ হৈ পৰিছে এতিয়া যাতায়াত ব্যৱস্থা ডাঠ বৰফৰ আচ্ছাদনৰ বাবে ঠায়ে ঠায়ে আশংকা কৰা হৈছে দুৰ্ঘটনাৰ প্ৰতিকূল বতৰৰ বাবে মায়'দিয়া পাছত বন্ধ কৰি দিয়া হৈছে বাহনৰ চলাচল আৰু উল্লেখ কৰি থব লাগিব যে নৱবৰ্ষ উপলক্ষে প্ৰতি বছৰে মায়'দিয়ালৈ আহে ভিন্ন প্ৰান্তৰ পৰ্যটক কিন্তু পূৰ্বৰ তুলনাত এইবাৰ মায়'দিয়াত অধিক হৈছে তুষাৰপাত দিবাং ভেলী জিলাৰ ৰয়িঙৰ পৰা মাত্ৰ 56 কিলোমিটাৰ দূৰত্বতে আছে এই মায়'দিয়া পাছ কিন্তু মায়'দিয়া পাছত যি পৰ্যটকসকলে আহে আৰু তেওঁলোকে তাৰ শুভাৰ আনন্দ লয় এইবাৰ হয়তো সম্ভৱ নহ'ব কাৰণ তাতে বন্ধ কৰি দিয়া হৈছে অৰুণাচলৰ প্ৰদেশৰ মায়'দিয়া পাছত তুষাৰপাতৰ বাবে বন্ধ কৰি দিয়া হৈছে যাতায়াত যাতায়াত কৰাৰ পথেই নাই যাতায়াত কৰাৰ বাবে সুবিধাই নাই তেওঁলোক আগবাঢ়ি যাব নোৱাৰে এই দৃশ্য দেখুওৱা হৈছে এক্সক্লুচিভলি দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইটানগৰৰ মায়'দিয়াৰ সেই দৃশ্যটো
কোনো কাৰণত তেওঁলোক আগবাঢ়িব পৰা নাই, তীব্ৰ তুষাৰপাত যাৰ ফলত পিছল হৈছে, দেখিবও পৰা নাই, আৰু দুৰ্ঘটনা হয়তো সংঘটিত হ'ব পাৰে তাৰ আশংকা ব্যক্ত কৰিছে, তাকে লৈ হস্তমুখ হৈছে ইটানগৰ প্ৰশাসন, অৰুণাচল প্ৰদেশৰ প্ৰশাসন ইতিমধ্যে হস্তমুখ হৈছে। কিন্তু মায়োদিয়াৰ পৰ্যটকৰ বাবে যি শোভাবৰ্ধক, সেয়া হয়তো এইবাৰ সম্ভৱ নহ'ব। অকণমানত এইখন বাহন, এইখন ট্ৰাক লৈ থকা দেখিবলৈ পোৱা গৈছে, অলপ তললৈ পৰিলে হয়তো ভয়ংকৰ এক দুৰ্ঘটনাত পতিত হ'ব। নৱবৰ্ষত অসমত জাৰি হ'ব নেকি কোভিডৰ SOP? ইতিমধ্যে কোভিডৰ বিৰুদ্ধে অধিক তৎপৰ হৈ পৰিছে অসমৰ স্বাস্থ্য বিভাগ, সাজু কৰা হৈছে অসমৰ হাস্পতাল। জানুৱাৰীৰ প্ৰথম সপ্তাহত কোভিডক লৈ অনুষ্ঠিত হ'ব মুখ্যমন্ত্ৰীৰ পৰ্যালোচনা বৈঠক। বৈঠকত কোভিড বিধিক লৈও হ'ব আলোচনা। সংক্ৰমিত দেশৰ পৰা অহা লোকৰ হ'ব কোভিড পৰীক্ষা। অসমত মাস্ক পৰিধান প্ৰয়োজনীয় কিন্তু বাধ্যতামূলক এতিয়ালৈকে কৰা হোৱা নাই, সেই সন্দৰ্ভত ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কৈছে, এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকী। আৰু আমি জনাবলৈ চেষ্টা কৰিম যে বিগত দুটা দিনত দেশত 39গৰাকীৰ দেহত কোভিডৰ অৱস্থিতি পোৱা গৈছে। চীনৰ পৰা অহা লোকসকলকো ইতিমধ্যে RT-PCR টেষ্ট বাধ্যতামূলক কৰা হৈছে। 5খন দেশৰ পৰা যদি আপুনি আহে তেনেহ'লে বাধ্যতামূলক হ'ব কোভিড টেষ্ট, আৰু তাৰ ভিতৰতে চীন অন্যতম। আৰু তাৰ পাছত 39গৰাকীৰ কোভিড পজিটিভ পোৱাৰ পাছত তেওঁলোকৰ ওচৰলৈ বা সেইসমূহত বিমানবন্দৰসমূহত ইতিমধ্যে টহল দিব বুলি জানিব পৰা গৈছে প্ৰশাসনৰ লোক, আৰু তেওঁলোকে বাধ্যতামূলক কৰিব কোভিডৰ টেষ্ট। অসমৰ ক্ষেত্ৰত কি সেই বিষয়ে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজি জনাইছে, আমি আপোনাক আগবঢ়াব বিচাৰিছোঁ তেওঁৰ ভাষ্য। আমি ভাবিছোঁ আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই জানুৱাৰীৰ প্ৰথম সপ্তাহতে এই গোটেই বিষয়টো পৰ্যালোচনা কৰিব। আমি যোৱাকালি যিবিলাক প্ৰত্যেকখন হস্পিটেলৰ পৰা আপডেট আহিব নহয়, যিখিনি ক'ৰবাত যদি কিবা ডেফিচিয়েঞ্চি আছে, কিবা অসুবিধা আছে, গোটেই ডিটেইলছখিনি মুখ্যমন্ত্ৰীৰ নেতৃত্বত আমি প্ৰথম সপ্তাহতে এটা পৰ্যালোচনা কৰি আৰু যদি ক'ৰবাত গেপ আছে সেই গেপখিনি আমি পূৰণ কৰিম। নাকেৰে ভেকচিন, কৰোণাৰ সংক্ৰমণ বঢ়াৰ লগে লগে দেশত এতিয়া চৰ্চাৰ বিষয় হৈ পৰিছে এই নেজেল ভেকচিন। ইতিমধ্যে ভাৰতত 200 কোটিৰো অধিক লোকে দুই পালি ভেকচিন গ্ৰহণ কৰিছে। 23 ডিচেম্বৰত নেজেল ভেকচিনৰ অনুমোদন দিছে ভাৰত চৰকাৰে। সবিশেষ উপলব্ধ হ'ল নেজেল ভেকচিন। কৰোণাৰ সংক্ৰমণৰ মাজতে ভাৰত বায়'টেকৰ ইণ্টাৰনেচনেল ভেকচিন বা নাকেৰে লোৱা কোভিড ভেকচিন ইনকোভাকক অনুমোদন দিলে কেন্দ্ৰ চৰকাৰে। নেজেল ভেকচিন ব্যক্তিগত হাস্পাতালত 840 টকাত উপলব্ধ হ'ব। তেনেধৰণে চৰকাৰী চিকিৎসালয়ত উপলব্ধ হ'ব 325 টকাত। 26 জানুৱাৰীৰ পৰা প্ৰয়োগ হ'ব নেজেল ভেকচিন, অৰ্থাৎ জানুৱাৰী মাহৰ চতুৰ্থ সপ্তাহৰ পৰা উপলব্ধ হ'ব নেজেল ভেকচিন। এই ভেকচিনৰ অনুমোদনৰ সৈতে এতিয়া কোনো লোকে ভেকচিনৰ বাবে বেজী লোৱাৰ প্ৰয়োজন নাই। যদি কোনোৱে ইচ্ছা কৰে তেন্তে তেওঁ নেজেল ভেকচিন ল'ব পাৰিব। নেজেল ভেকচিন কি? নেজেল ভেকচিন হৈছে কোভিডৰ নাকেৰে দিয়া বুষ্টাৰ ড'জ। নেজেল ভেকচিন কেনেকৈ দিয়া হয়? নেজেল ভেকচিন দিবলৈ ইনজেকশ্যন ল'ব নালাগে, নাকত কেইটুপালমান দৰৱ দিয়া হয়। ভাৰতত অনুমোদিত নেজেল ভেকচিন কি? ভাৰতত ইনকোভাক নেজেল ভেকচিনক অনুমোদন দিয়া হৈছে। এটা নাসিকাত 4টুপাল ইনকোভাক দিয়া হয়, এক পালিত মুঠ 8টুপাল ইনকোভাক দিয়া হয়। কোনে কোনে ল'ব পাৰে নেজেল ভেকচিন? 18 বছৰৰ ওপৰৰ লোকে ল'ব পাৰে নেজেল ভেকচিন। 3টা ড'জ লোৱাসকলে নেজেল ভেকচিন ল'ব পাৰেনে? 3টা ড'জ লোৱাসকলে নেজেল ভেকচিন ল'ব পাৰে। নেজেল ভেকচিনৰ বাবে ক'ত কেনেকৈ বুক কৰিব? কোৱিন পৰ্টেলত উপলব্ধ নেজেল ভেকচিন। কোৱিন পৰ্টেলত কেনেকৈ স্লট বুক কৰিব? কোৱিন পৰ্টেলত নিজৰ মোবাইল নম্বৰেৰে লগ ইন কৰক। সত্যাপন কৰিবলৈ OTP দিয়ক। লগ ইন কৰাৰ পিছত ভেকচিন ষ্টেটাছত ক্লিক কৰক আৰু বুষ্টাৰ ড'জ বটনত টিপক। 2টা ড'জ লোৱাসকলে বুষ্টাৰ ড'জৰ বাবে যোগ্য। জিলাৰ নাম, পিনক'ড দি সমীপৰ ভেকচিন কেন্দ্ৰ বিচাৰক। এইবাৰ আপোনাৰ সমীপৰ ভেকচিন কেন্দ্ৰ বাছনি কৰক। এতিয়া নেজেল ভেকচিন ল'বলৈ আপোনাৰ পচন্দৰ তাৰিখ আৰু সময় বাছনি কৰক। আপোনাৰ শ্লট কনফাৰ্ম কৰক। নেজেল ভেকচিন বুষ্টাৰ ড'জ লোৱাৰ পিছত চাৰ্টিফিকেট ডাউনলোড কৰক। নতুনকৈ পঞ্জীয়ন কৰিব লাগিব নেকি? নেজেল ভেকচিন ল'বলৈ কোৱিন পৰ্টেলত নতুনকৈ পঞ্জীয়ন কৰিব নালাগে। কিমান দাম এক পালি নেজেল ভেকচিন?
ব্যক্তিগত চিকিৎসালয়ত 840 টকা, চৰকাৰী চিকিৎসালয়ত 325 টকা। ইতিমধ্যে যিসকল লোকে কোভেক্সিন বা কোভিশ্বিল্ড ড'জ লৈছে, দুয়োটা পালি লোৱাৰ পিছত তেওঁলোকে নেজেল ভেকচিন ল'ব পাৰে আৰু সেয়া বুষ্টাৰ ড'জ হিচাপে গ্ৰহণ কৰা হ'ব। যদি তিনিও পালি ভেকচিন ইতিমধ্যে লোৱা হৈছে তথাপিতো নেজেল ভেকচিন ল'ব পাৰিব। নেজেল ভেকচিন লোৱাৰ ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধা নাই বুলি ইতিমধ্যে জনোৱা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ডিব্ৰুগড়ৰ ডিব্ৰুজানত ট্ৰাকৰ সৃষ্টি কৰা নাহৰ ফুটুকীটোক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হৈছে বন বিভাগ। ঘণ্টাৰ পাছত ঘণ্টা ধৰি অঞ্চলটোত তীব্ৰ আতংকৰ সৃষ্টি কৰিছিল নাহৰ ফুটুকীটোৱে। মকিপুৰ ব্ৰহ্মান নামৰ লোকজনৰ ঘৰত আশ্ৰয় লৈ আছিল নাহৰ ফুটুকীটোৱে। নাহৰ ফুটুকীটোৰ আক্ৰমণত আহত হৈছে এজন লোক। গুৰুতৰভাৱে আহত মিণ্টু নামৰ লোকজনক ভৰ্তি কৰোৱা হৈছে অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালত। আমি শেহতীয়াকৈ এইটো খবৰ জনাবলৈ চেষ্টা কৰিছোঁ যে বহু সময়ৰ মূৰত শেহতীয়াকৈ নাহৰ ফুটুকীটোক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হৈছে। কিছু সময়ৰ আগতে আমি কথা পাতিছিলোঁ আমাৰ সাংবাদিক জেচিমৰ সৈতে আৰু জেচিমে ইতিমধ্যে জনাইছিল সেই কথা যে ট্ৰেংকুলাইজ কৰাৰ সম্পূৰ্ণ তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে। কম সময়ৰ ভিতৰতে ট্ৰেংকুলাইজ হয়তো হ'ব। তেওঁলোক নিৰ্মীয়মান ঘৰটোৰ ভিতৰলৈ সোমাই গৈছে আৰু অৱশেষত এই ভাল খবৰটো আহিছে যে নাহৰ ফুটুকীটোক ট্ৰেংকুলাইজ কৰা হ'ল। নাহৰ ফুটুকীটো ট্ৰেংকুলাইজ কৰাৰ পাছতে স্বস্তিৰ নিশ্বাস এৰিছে এতিয়া আতংকিত ৰাইজে। আমি বিষয়টো সংক্ৰান্তত থকা ভাষ্য প্ৰথমতে শুনাই ল'ব বিচাৰিম, তাৰ পাছতে আমাৰ সৈতে সংযুক্ত হ'ব আমাৰ সাংবাদিকগৰাকী, আমি কথা পাতিম। জেচিম আপোনাৰ ওচৰলৈ আহিছোঁ। শেহতীয়াকৈ ডিব্ৰুজানত নাহৰ ফুটুকীটোক ট্ৰেংকুলাইজ কৰা হৈছে আৰু শেহতীয়া আপডেট আপোনাৰ পৰা জানিব বিচাৰিম জেচিম, আপুনি যদি শুনিবলৈ সক্ষম হৈছে। হয় নিশ্চয় ক'ব লাগিব, আৰু বন বিভাগৰ যৎপূৰ্ণ চেষ্টাৰ পাছত অৱশেষত এই কাম সম্পন্ন হৈছে। প্ৰায় 9:45 নিশা প্ৰায় 5-6 ঘণ্টা যুঁজি এই বাঘটো ট্ৰেংকুলাইজ নাহৰ ফুটুকীটো ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হৈছে বন বিভাগৰ লোকে। আৰু বন বিভাগৰ এটা সজাতি দলে আচলতে প্ৰায় 3 ঘণ্টা ধৰি, বিগত 3টা ঘণ্টা ধৰি সেই ৰুমটোলৈ জোপ লৈ আৰু বিভিন্ন ধৰণৰ তেওঁলোকৰ যি ব্যৱস্থা আছে সেই ব্যৱস্থাৰ লগত জড়িত হৈ তেওঁলোকে আচলতে বাঘটো ট্ৰেংকুলাইজ কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছিল আৰু অৱশেষত ইয়াত সফল হৈছে। তথাপিও এতিয়াও ট্ৰেংকুলাইজ অৱস্থাত বাঘটো আছে, তাৰ অচেতনতা সম্পূৰ্ণ অচেতন হৈ পৰা নাই, কিছু পৰিমাণে অচেতন হৈছে আৰু অলপ বাকী আছে বুলি বন বিভাগৰ লোকে জানিবলৈ দিছে। আৰু কিছু সময় লাগে যিহেতু 15-20 মিনিটৰ পৰা অধিক সময়ো কেতিয়াবা লাগে আৰু সেই সময়কণৰ অপেক্ষাতে আচলতে তেওঁলোকে আছে। ইতিমধ্যে অচেতনৰ অৱস্থালৈ বাঘটো গতি কৰি গৈ আছে আৰু তাৰ পাছতে যেতিয়া অচেতন হৈ পৰিব ইয়াতে ষ্ট্ৰেচাৰৰ পৰা আদি কৰি বিভিন্ন আচবাব কৰি সাজু কৰি ৰখা হৈছে আৰু তাত বাঘটো লৈ অনা হ'ব বাহিৰলৈ। আৰু বাহিৰত বিশেষকৈ এটা দৃশ্য বৰ আচৰিত ধৰণে আমি দেখিবলৈ পাইছোঁ, যথেষ্ট সংখ্যক প্ৰায় কেইবা শতাধিক লোক আচলতে ইয়াত আছে। নিশাৰ কাল যদিও নিয়ৰ পৰি আছে, যথেষ্ট আন্ধাৰ আছে, তথাপিও শ লোকে আচলতে এই বাঘটো চাবলৈ ভিৰ কৰি আছে। সেই পৰিস্থিতি কেনেদৰে নিয়ন্ত্ৰণ কৰিব জিলা প্ৰশাসন বা আৰক্ষী প্ৰশাসনে সেয়াও কিন্তু লক্ষণীয় হৈ পৰিব আগন্তুক কেইটামান মুহূৰ্তৰ পাছতে। জেচিম, আপুনি যিহেতু কৈছে যে আপুনি দৃশ্যসমূহ দেখি আছে, আপুনি দৃশ্যসমূহ সংগ্ৰহ কৰক, পৰৱৰ্তী সময়ত আমি আপোনাৰ সৈতে আকৌ সংযুক্ত হৈ দৃশ্যসমূহ চাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত আপোনাক বিদায় দিছোঁ, পৰৱৰ্তী সময়ত আকৌ লগ পাম। আৰু খবৰ আছে ফাইনেল ৰিপৰ্টত, লৈছো এটা বিৰতি। সাধারণ স্টিল এনেকৈ পরে, মাইথন স্টিল এনেকৈ পরে, ধমকৈ আপুনি চাই আছে ফাইনেল রিপোর্ট। নিউজ 18ৰ এটা বিগ ইম্পেক্ট, মটৰচালিত ৰিক্সাৰ ক্ষেত্ৰত কঠোৰ হৈছে জি এম চি। মটৰচালিত ৰিক্সাক ডেডলাইন জি এম চিৰ, 7 দিনৰ ভিতৰত আঁতৰাব লাগিব ৰিক্সাৰ মটৰ। অবৈধভাৱে সংস্থাপিত মটৰ আঁতৰোৱাৰ নিৰ্দেশ দিয়া হৈছে, অন্যথা আইনমতে ল'ব বিহিত ব্যৱস্থা। জি এম চিয়ে প্ৰকাশ কৰিছে জাননী। ইতিমধ্যে নিউজ 18ৰ ধাৰাবাহিকভাৱে সম্প্ৰচাৰিত হৈছিল এইটো খবৰ আৰু ইয়াৰ ফলত কেইবাটাও অভিযোগ আমি দাখিল কৰিছিলোঁ আৰু সেই অভিযোগত কেইবাগৰাকীও ইতিমধ্যে ভুক্তভোগী লোকে সেই অভিযোগ দিছিল। কেইবাগৰাকীৰো ভৰি ভাঙিছিল, কেইবাগৰাকীও আহত হৈছিল, ঘূনীয়া হৈছিল, তেওঁলোকে এজাহাৰ দাখিল কৰিছিল আৰু নিউজ 18ত সেই খবৰ ধাৰাবাহিকভাৱে
চলাই থকা হৈছিল আৰু তাৰ পাছতে শেহতীয়াকৈ জি এম চিয়ে মটৰচাইকেল আৰু ৰিক্সাক ডেডলাইন বান্ধি দিছে আৰু জি এম চিয়ে কৈছিল আমাক এমাহৰ সময় লাগিছিল আৰু এমাহৰ পাছত প্ৰায় এমাহ নহওঁতে ইয়াৰ ডেডলাইন জি এম চিয়ে ধৰি দিছে সাত দিনৰ ভিতৰতে আঁতৰাব লাগিব ৰিক্সাৰ মটৰ অবৈধভাৱে সংস্থাপিত মটৰ আঁতৰাব লাগিব আৰু লগতে যিসকলে এই যন্ত্ৰচালিত মটৰ চলায় মটৰচালিত যিসমূহে ৰিক্সা চলায় সেইসকলক ইতিমধ্যে তেওঁলোকৰ পঞ্জীয়ন নম্বৰ নাই পঞ্জীয়ন নম্বৰসমূহো নতুনকৈ ল'ব লাগিব সেই বিষয়ে ইতিমধ্যে জাৰি কৰা হৈছে জি এম চিয়ে প্ৰকাশ কৰিছে জাননীযোগে নহ'লে আইনমতে বিহিত ব্যৱস্থা লোৱা হ'ব বুলিও জনোৱা হৈছে এই জাননীখনত ভূমি বিবাদক কেন্দ্ৰ কৰি বৰপেটাৰ পালহাজিত মাৰপিটৰ ঘটনা সংঘটিত হৈছে এটা পঞ্চাছৰ পৰা ষাঠিজনীয়া দুৰ্বৃত্তৰ দলৰ আক্ৰমণত কেইবাজনো লোক আহত হৈছে গুৰুতৰভাৱে আহত সাতজনক ততালিকৈ বৰপেটা চিকিৎসা মহাবিদ্যালয়ৰ হাস্পতালত ভৰ্তি কৰোৱা হৈছে দুৰ্বৃত্তৰ আক্ৰমণত আহত লোকসকল হৈছে ক্ৰমে নাছিৰুদ্দিন আবুল হুছেইন আনোৱাৰ হুছেইন জাহাংগীৰ আলী জৈনুদ্দিন আৰু জয়গন নেচা ঘটনাটো সংঘটিত কৰিয়ে আক্ৰমণকাৰী দলটো তাৰ পৰা পলায়ন কৰাৰ খবৰ আহিছে আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ ভূমি বিবাদক কেন্দ্ৰ কৰি বৰপেটাৰ পালহাজিত মাৰপিটৰ এক ঘটনা সংঘটিত হৈছে পঞ্চাছৰ পৰা ষাঠিজনীয়া দুৰ্বৃত্তৰ দলৰ আক্ৰমণত কেইবাজনো লোক আহত হৈছে সাতগৰাকীক ততালোকে চিকিৎসা মহাবিদ্যালয়লৈ লৈ যোৱা হৈছে বৰপেটাৰ আৰু আহতসকলৰ নাম জানিব পৰা গৈছে নাছিৰুদ্দিন আবুল হুছেইন আনোৱাৰ হুছেইন জাহাংগীৰ আলী জৈনুদ্দিন আৰু জয়গন নেচা ঘটনা এই ঘটনাটো তাৰমানে আমাৰ পথাৰত এখন পুখুৰী আছে আৰু সেই পুখুৰীৰ লগত আৰু বেলেগ মাটি আছে পুখুৰীত আমি মাছ মাৰোঁ মাৰিবলৈ গৈছোঁ আৰু সেই বেলেগ পুখুৰীৰ বাহিৰত যিখিনি মাটি সেইখিনি মাটিত আমি আবাদ কৰিছোঁ সেইবিলাকৰ উপৰি বেৰা চেৰা ভাঙি সিহঁতে মোটামুটি আঠাইশ গ্ৰুপৰ আৰু মোটামুটি পঞ্চাছ ষাঠিজন মানুহ একেলগ হৈ আহি আমাক লাঠি দা ডেগাৰ চেগাৰ লৈ আহি এইবিলাক আনি আৰু শিলগুটিৰে ধুলিয়াই মূৰত মূৰবিলাক চাৰি পাঁচজনৰ ফটাই দিছে কলীয়া ভোমোৰা নতুন দলঙৰ ওপৰত ভয়ংকৰ পথ দুৰ্ঘটনা মাৰুতি 800 আৰু ছুইফ্ট ডিজায়াৰৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত আহত হৈছে চাৰিজন আৰোহী তেজপুৰৰ পৰা নগাঁও অভিমুখী আছিল মাৰুতি 800 বাহনখন মাৰুতি 800ৰ এজন যাত্ৰীক গুৰুতৰভাৱে আহত হৈছে মাৰুতি 800 গাড়ীখনে আৰক্ষীৰ বেৰিকেড ভাঙি ছুইফ্ট বাহনখনক প্ৰচণ্ড জোৰত খুন্দা মাৰে দুৰ্ঘটনাৰ ফলত দলঙৰ ওপৰত কিছু সময় তীব্ৰ যানজঁটৰ সৃষ্টি হয় আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ কলীয়া ভোমোৰাৰ নতুন দলঙৰ ওপৰত এই ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হৈছে এখন মাৰুতি কাৰ আৰু ছুইফ্ট ডিজায়াৰ বাহনৰ মাজত ঘটনাটো সংঘটিত হৈছে দুৰ্ঘটনাৰ ঘটনাটো সংঘটিত হৈছে বেৰিকেড ভাঙি এই ছুইফ্ট বাহনখনক খুন্দা মৰাৰ খবৰ আহিছে তেজপুৰৰ পৰা নগাঁও অভিমুখী আছিল মাৰুতি বাহনখন আৰু কলীয়া ভোমোৰাৰ নতুন দলংখনতে এই দুৰ্ঘটনা সংঘটিত হোৱাৰ আমি দৃশ্য দেখুৱাইছোঁ তাৰ পাছতে ততাতৈয়াকৈ চিকিৎসকৰ ওচৰলৈ লৈ যোৱা হয় আহতসকলক ফাইনেল ৰিপৰ্টত আৰু খবৰ আছে লৈছোঁ আৰু এটা বিৰতি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ